আমাৰো যিখিনি যোগ্য উচ্চ মাধ্যমিক বিদ্যালয় আছে সেইখিনিকো আমি উচ্চতৰ মাধ্যমিক বিদ্যালয়লৈ উন্নীত কৰিম সংখ্যাটো মই এই মুহূৰ্তত কৈ দিব নোৱাৰো কালি বা পৰহি মই আপোনাক সংখ্যাটো কৈ দিব পাৰিম যে আমাৰ কিমানখিনি হাইস্কুল আপগ্ৰেডেড হ'ব অৰ্থাৎ হাইস্কুলখিনিৰ উন্নীতকৰণৰ এটা দাবীও আছিল বহুত আবেদন নিবেদনো আছিল সেইটো আমি এই প্ৰক্ৰিয়াৰ মাজেদি আমি কৰি পেলাম যদি আন্তঃগাঁথনি নাই আমি কৈছো সৰ্বাধিক আমি 25% নিৰ্ধাৰণ কৰি দিছো যে 25% এখন বৃদ্ধি কৰক এতিয়া কোনোবা শিক্ষানুষ্ঠানত যদি সেই 25% ছাত্ৰ ছাত্ৰী বহিবলৈ যদি ঠাই নাই তেওঁলোকে আকৌ আমাক চৰকাৰক জনাব যে আমাৰ আন্তঃগাঁথনিৰ সমস্যা আছে সেই সমস্যাটো আমি তৎকালীনভাৱে সমাধান কৰি দিব পাৰো নেকি আমি তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম আৰু ইয়াৰ লগত যেটো শিক্ষকৰ নাটনিৰ কথা কোৱা হৈ আছে এই শিক্ষকৰ আমাৰ নিযুক্তি প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে গতিকে তাৰ লগে লগে আমাৰ ৰেচনেলাইজেশ্যন টিচাৰ ৰেচনেলাইজেশ্যনৰ এটা আমি প্ৰক্ৰিয়া আৰম্ভ কৰিছো আৰু এই টিচাৰ ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াটোৱে আমাৰ বহুখিনি সমস্যা শিক্ষকৰ সমস্যা আমাক সমাধান কৰিব স্কুল খোলাৰ ক্ষেত্ৰত ইতিমধ্যে চৰকাৰখনে এইটো বিবেচনালৈ আনিছে সিদ্ধান্ত এই মুহূৰ্তত হোৱা নাই কিন্তু সিদ্ধান্ত হ'বলৈ গৈ আছে আৰু সিদ্ধান্তটোৰ ৰূপৰেখাটো এনেকুৱা 1 ছেপ্টেম্বৰৰ পৰা 10ম শ্ৰেণীৰ পৰা ওপৰলৈ সকলোবিলাক কোৰ্সৰ পাঠ্যক্ৰমৰ চূড়ান্ত বৰ্ষৰ শ্ৰেণীসমূহ খুলিব অৰ্থাৎ ক্লাছ 10 আমাৰ আৰম্ভ হৈ যাব স্কুল দ্বাদশ শ্ৰেণীৰ আমাৰ আৰম্ভ হৈ যাব ডিগ্ৰী ফাইনেল ইয়াৰৰখিনি আৰম্ভ হৈ যাব ঠিক তেনেকৈ আমাৰ টেকনিক্যাল এডুকেশ্যন ইনষ্টিটিউট বিলাক আছে সেইখিনি খুলিব আৰু ইয়াৰ কাৰণে এখন বিশেষ এছঅপি শিক্ষা বিভাগে প্ৰস্তুত কৰিছে এই বিশেষ এছঅপি খনত কেবিনেটে অনুমোদন দিয়াৰ পাছতে প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আৰু আমি আশা ৰাখিছো ইতিমধ্যে কোভিড সিচুৱেশ্যনটো যথেষ্ট উন্নত হৈছে আৰু ইয়াৰ আমাৰ যেতিয়া আমাৰ এই ক্লাছ 10ৰ পৰা ওপৰলৈ থকা শ্ৰেণীসমূহৰ পাঠদান যেতিয়া চলাৰ লগে লগে আমি বিভিন্ন কথা আমি গম পাম যেটোতে আমি বিবেচনা কৰিম কিন্তু এটোৱে এই কোভিড পৰিস্থিতিয়ে আমাৰ কাৰণে বহুখিনি কথা আমাক শিকাইছে ইয়াৰ পৰা বহুখিনি যোগাত্মক দিশ আহিছে আমি একেবাৰে ভিতৰুৱা অঞ্চলত মই উদাহৰণস্বৰূপে মোৰ নিজৰ ধেমাজি জিলাখনৰ কথাই ক'ব পাৰো তাত প্ৰাথমিক পৰ্যায়তো আমি অনলাইনৰ বিভিন্ন বিশেষকৈ আমি হোৱাটছএপ ফেচবুকৰ জৰিয়তেও আমি পাঠদানৰ কাৰ্যসূচী আমি অব্যাহত ৰাখাত আমি সফল হৈছো ইয়াৰ পৰা অভিজ্ঞতাও লাভ কৰিছো আৰু অনাগত দিনত এইখিনি আমাৰ কাৰণে সম্পদ হ'ব নামভৰ্তিৰ যেটো ক'লে এটো কাৰণে দৰ্পণ নামৰ এটা পৰ্টেল কৈছিলে হাইস্কুল কাউন্সিলে কিন্তু শেহতীয়াভাৱে আজি কিছুমান আগতে বিকল হোৱা বুলি খবৰ ওলাইছে বিকলটো হোৱা নাই চলি আছে মই সকলো শিক্ষানুষ্ঠানক এইটো আবেদন জনাম যে তেওঁলোকে আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ যেটো পোৰ্টেল আছে সেই পোৰ্টেলটোত পঞ্জীয়ন কৰি তাৰ জৰিয়তে নামভৰ্তি কৰক যাতে আমাৰ ডাটা সংগ্ৰহ কৰা ডাটা এনালাইসিস কৰা আৰু সেই মতে বিহিত ব্যৱস্থা গ্ৰহণ কৰাত যাতে চৰকাৰৰ কাৰণে সুবিধা হয় চূড়ান্ত নামভৰ্তিটো অফলাইনে হ'ব কিন্তু নামভৰ্তি গোটেই প্ৰক্ৰিয়াটোত আমি সকলো ইনষ্টিটিউশনক আমি আহ্বান জনাইছো যে সকলো ইনষ্টিটিউটে এটা সেন্ট্ৰেলাইজ পোৰ্টেলৰ জৰিয়তে পোৰ্টেলত ৰেজিষ্টাৰ কৰি তাৰ জৰিয়তে তেওঁলোকে নামভৰ্তিখিনি কৰক 1576 নাই তো প্ৰক্ৰিয়াটো চলি আছে আৰম্ভ হৈ গৈছে ঠিক আছে 20 তাৰিখৰ এপইন্টমেন্ট ইয়াৰ পাছত আমাৰ এটা শেষ ঘোষণা এটা আছে যে অহা 20 তাৰিখে আমাৰ চৰকাৰখনৰ 100 দিন সম্পূৰ্ণ হ'ব 100 দিন সম্পূৰ্ণ হোৱা উপলক্ষে আমি সেইদিনাখন আবেলি 4 বজাত শংকৰদেৱ কলাক্ষেত্ৰত এক কাৰ্যসূচী ৰাখিছো যি কাৰ্যসূচীত আমাৰ নিযুক্তি প্ৰক্ৰিয়া বিতৰণৰ এই 1 লাখ যি নিযুক্তি প্ৰক্ৰিয়া আছে এটো প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আৰু ইয়াত প্ৰথমতে আমি উচ্চ শিক্ষাৰ অধীনত 113 গৰাকী সহকাৰী অধ্যাপকৰ নিযুক্তি পত্ৰ আমি সেইদিনাখন বিতৰণ কৰিম 113 আৰু
আমাৰ কম্পেশ্যনেট অনুকম্পামূলক নিযুক্তি শিক্ষা বিভাগৰ অধীনত প্ৰায় 427 গৰাকী অনুকম্পামূলক নিযুক্তি শিক্ষক লগতে চতুৰ্থ শ্ৰেণী তৃতীয় শ্ৰেণীৰ কৰ্মচাৰী নিযুক্তি প্ৰক্ৰিয়াও সেইদিনাখনে আৰম্ভ হ'ব শিক্ষক 427 সৰ্বমুঠ 547 গৰাকী 547 কম্পেশ্যনেট না আৰু কিছু থাকিব আমাৰ